আজি আন্তঃৰাষ্ট্ৰীয় চাহ দিৱস। প্ৰতি বছৰে 21 মে দিনা এই দিৱস পালন কৰা হয়। আন্তঃৰাষ্ট্ৰীয় চাহ দিৱসে আমাক চাহৰ চহকী ইতিহাস, সাংস্কৃতিক তাৎপৰ্য আৰু ইয়াৰ অৰ্থনৈতিক গুৰুত্ব সোঁৱৰাই দিয়ে। ই সমগ্ৰ বিশ্বৰ চাহ খোৱা লোকসকলক কেৱল তেওঁলোকৰ কাপত থকা সোৱাদেই নহয়, এই প্ৰিয় পানীয়টোৰ খেতি আৰু প্ৰক্ৰিয়াকৰণ কৰাসকলৰ প্ৰচেষ্টাকো শলাগ ল'বলৈ উৎসাহিত কৰে। এই আন্তঃৰাষ্ট্ৰীয় চাহ দিৱসৰ দিনা অসমৰ চাহৰ বিষয়ে অলপ জানো আহক। অসম ভাৰতৰ ভিতৰতে সৰ্বাধিক চাহ খেতি কৰা অঞ্চল, যিয়ে দেশৰ মুঠ চাহ উৎপাদনৰ প্ৰায় 52%-ৰ অৰিহণা যোগায়। 1823 চনত অসমত চাহৰ আৱিষ্কাৰ হোৱাৰ পৰাই সকলো কৃতিত্ব ব্ৰুচ ভাতৃদ্বয়ে কাঢ়ি লৈ গৈছিল। ভাৰতৰ উত্তৰ পূবত ৰবাৰ্ট ব্ৰুছে চাহ আৱিষ্কাৰ কৰিছিল বুলি সমগ্ৰ বিশ্বই জানিছিল, কিন্তু বহু কম সংখ্যক লোকে জানে যে ইংৰাজে চাহ আৱিষ্কাৰ কৰাৰ বহু আগতেই সিংফোসকলে চাহক বনৌষধি পানীয় হিচাপে ব্যৱহাৰ কৰিছিল। ৰবাৰ্ট ব্ৰুচ এবাৰ তেওঁৰ এটা অভিযানৰ সময়ত অসুস্থ হৈ পৰিছিল। তেতিয়া সিংফো পৰিয়ালে তেওঁক সেই একেটা বনৌষধি পানীয় আগবঢ়াইছিল, যিটো পিছলৈ চাহ বুলি আৱিষ্কাৰ কৰা হৈছিল। মণিৰাম দেৱানে ব্ৰুচক স্থানীয় সিংফোৰ মুৰব্বী বেচা গামৰ ওচৰলৈ যাবলৈ পৰামৰ্শ দিছিল। চাহ আৱিষ্কাৰৰ অভিযানত যেতিয়া ৰবাৰ্ট ব্ৰুছে সিংফোৰ মুৰব্বী বেচা গামত লগ পাইছিল, তেতিয়া জনগোষ্ঠীটোৱে তেওঁক এই লাভজনক উৎপাদনশীল পাতবোৰ খেতি কৰাৰ স্থানীয় উপায় শিকাই দিয়াই নহয়, লগতে তেওঁক বিভিন্ন ধৰণৰ চাহৰ বিষয়ে জানিবলৈ সহায় কৰিছিল। কিন্তু দুৰ্ভাগ্যবশতঃ 1857 চনত ইংৰাজৰ বিৰুদ্ধে হোৱা বিদ্ৰোহত অংশ লোৱাৰ অভিযোগত সিংফো প্ৰধান বেচা গামক আজীৱন কাৰাবন্দী কৰি আন্দামানৰ কালা পানীলৈ পঠিওৱা হৈছিল। মণিৰাম দেৱান নামেৰে পৰিচিত মণিৰাম দত্ত বৰুৱাই অসমত চাহ ৰোপণ আৰম্ভ কৰা প্ৰথমগৰাকী ভাৰতীয়। 1841 চনত নিজাকৈ চাহ বাগিচা আৰম্ভ কৰিবৰ বাবে মণিৰাম দেৱানে অসম কোম্পানীৰ মুখ্য প্ৰশাসনিক আৰু বিত্তীয় বিষয়া পদৰ পৰা পদত্যাগ কৰিছিল। কিন্তু 1857 চনত বিদ্ৰোহত অংশ লোৱাৰ বাবে ইংৰাজে 1858 চনত তেওঁক ফাঁচি দিছিল। মণিৰাম দেৱানৰ অগ্ৰণী প্ৰচেষ্টাৰ অন্তত বহু সংখ্যক লোকে, বেছিভাগ অসমীয়া লোকে চাহ ৰোপণ কৰিবলৈ আগবাঢ়ি আহিছিল। চীনৰ চাহ গছৰ তুলনাত অসমৰ চাহ গছৰ পাতবোৰ ডাঠ সেউজীয়া আৰু চিকচিকীয়া আৰু বহল, আৰু এই চাহ গছবোৰত সূক্ষ্ম বগা ৰঙৰ ফুল ফুলে। চাহ গছৰ সঠিক শ্ৰেণী বিভাজন হোৱাৰ পূৰ্বে কেইজোপামান চাহ গছ পৰীক্ষাৰ বাবে পঠিওৱাৰ কিছু সময়ৰ পাছতে ৰবাৰ্ট ব্ৰুচৰ মৃত্যু হৈছিল। পিছলৈ 1830 চনৰ দশকত ৰবাৰ্টৰ ভাতৃ চাৰ্লছে অসমৰ চাহ গছৰ পৰা কেইটামান পাত সঠিক পৰীক্ষাৰ বাবে কলিকতাৰ বটানিকেল গাৰ্ডেনলৈ পঠিওৱাৰ ব্যৱস্থা কৰিছিল, আৰু বটানিকেল গাৰ্ডেনত অৱশেষত এই উদ্ভিদক চাহ বা কেমেলিয়া চাইনেনচিছ বুলি চিনাক্ত কৰা হৈছিল। কিন্তু ই চীনা জাতৰ পৰা পৃথক আছিল। অসমত চাহ উদ্ভিদৰ আৱিষ্কাৰৰ ফলত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ব্যৱসায় গঢ়ি তুলিবলৈ সক্ষম হৈছিল, যি ব্যৱসায় চীনে দীৰ্ঘদিন ধৰি একচেটিয়া কৰি ৰাখিছিল। অৰুণাচলৰ সিংফোসকলে প্ৰস্তুত কৰা চাহৰ 12টা বাকচ প্ৰথম 1835 চনত কলিকতাৰ পৰা লণ্ডনলৈ প্ৰেৰণ কৰা হৈছিল। পাছলৈ চাৰ্লছ ব্ৰুচক গ্ৰেট ব্ৰিটেইনৰ চৰকাৰৰ চাহ বনাঞ্চলৰ অধীক্ষক হিচাপে নিযুক্তি দিয়া হয়, আৰু 1837 চনত অসম চাহৰ 46টা বাকচ চাহ সমিতিলৈ প্ৰেৰণ কৰে। যোৰহাটত অৱস্থিত বিশ্বৰ সৰ্ববৃহৎ চাহৰ গৱেষণা কেন্দ্ৰটো হৈছে টোকলাই চাহ গৱেষণা প্ৰতিষ্ঠান। এক প্ৰতিবেদন অনুসৰি অসমত 1200ৰো অধিক সংগঠিত চাহ বাগিচা আছে, যিবোৰ মধ্যমীয়াৰ পৰা বৃহৎ আকাৰৰ, লগতে 1 লাখৰো অধিক ক্ষুদ্ৰ সমবায় আৰু ব্যক্তিগত চাহ পাম আছে। গড়ে অসমত প্ৰতি বছৰে 6 মিলিয়ন কিলোগ্ৰামতকৈ অধিক চাহ উৎপাদন হয়, যাৰ ফলত ই বিশ্বৰ ভিতৰতে অন্যতম বৃহৎ চাহ খেতি কৰা অঞ্চল হিচাপে পৰিগণিত। ৰাজহ আৰু কৰ্মসংস্থাপন দুয়োটা দিশতে ৰাজ্যৰ অৰ্থনীতিত অসমৰ চাহ উদ্যোগে অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। সুকীয়া চৰিত্ৰ আৰু ৰুচিৰ বাবে অসমৰ চাহে চাহ উদ্যোগত এক অনন্য স্থান দখল কৰিছে।